এসময়ত এখন গাঁৱত এজনতে কিপন লোক আছিল কিপনজনে বহু কষ্ট কৰি ধন সোণ উপাৰ্জন কৰিছিল তেওঁ ইমানেই কিপন আছিল যে তেওঁ আনক নালাগে নিজৰ কামতে ধন খৰচ নকৰিছিল তেওঁ ধন সাঁচোতে সাঁচোতে এটা সময়ত তেওঁ ইমান ধন জমা হৈছিল যে তেওঁ সেইবোৰ কি কৰিব ভাবিকে নোপোৱা হল বহু ভাবি গুণি তেওঁ ঠিক কৰিলে যে তেওঁ এটা সোণৰ কলহ কিনিব অৱশেষত সেইটোৱেই হল যি জমা ধন আছিল সেইখিনি সকলো খৰচ কৰি এটা সোণৰ কলহ কিনিলে বিপনজনে সেই কলহুত গাঁত খান্দি পুতি ৰাখিলে প্ৰতিদিনে এবাৰ এবাৰ কলহটো গাঁতৰ পৰা উলিয়াই আৰু কলহটো ভালদৰে ৰক্ষা কৰাৰ পিছত পুনৰ একে ঠাইতে থৈ নিজৰ কামত ব্যস্ত হয় এনেদৰে কিছুদিন যোৱাৰ পিছত সেইখন গাঁৱত এজন গভাইত চুৰ সোমাল চোৰটোৱে গাঁৱত ইটো সিটো চুৰ কৰাৰ পিছত তাৰ লক্ষ্য পৰিল কিপনজনৰ ওপৰত সি লক্ষ্য কৰিলে যে কিপনজনে সদায় এঠাইলৈ আহে আৰু কিবা এটা কৰি পুনৰ তাৰ পৰা গুচি যায় কিপনজনে কিয় ঠাই টুকুৰালৈ আহে সেইটো জানিবলৈ তাৰ মন গ'ল এদিন সি গোপনে গোপনে তালৈ আহিল আৰু সকলো গতিবিধিৰ লক্ষ্য কৰিলে এটা সময়ত কৃপনজনে তালৈ আহিছিল আৰু গাঁতৰ পৰা আগৰ দৰে সোণৰ কলটো উলিয়াই পুনৰ আগৰ ঠাইত ৰাখিলে তাৰপিছত যেতিয়া তার তারা গুছি যায় সময়ত সময়তুরে সেই কলটো সুর করেছিল দ্বিতীয় দিনে কিপনজনে যেটা পুনের কলট চাবলে তো সেই কলটো দেখা না পালে কলু নেদেখি কিপনজজনে মনের দুঃখ চিঁরি চিওরি কান্দিছিল বহুতে ঘটনাটো শুনি ভাল পাইছিল সেই গাঁওয়ার এজন শিক্ষকে কিপনজনক কৈছিল তুমি আগর ঠাইত এটা শিল থৈ দিয়া সেই শিলটোকে তুমি সোণৰ কল বুলি ভাবিবা তেতিয়া তোমাৰ মনৰ দুখ আঁতৰিব কাৰণ খৰচ নকৰা ধন থকা আৰু নথকাৰ মাজত বৰ বেছি পাৰ্থক্য নাই গাঁতত পুতি ৰখা সোণৰ কলটো একো মূল্য নাই ভাইটি ভণ্টীসকল আশা কৰোঁ তোমালোকে সাধুটো শুনি নিশ্চয় ভাল পালা আমি লগ পাম আৰু এটা সুন্দৰ সাধুৰে তেতিয়ালৈ আমি আহিছোঁ দেই